哎呦我的妈！Hi guys, কি খবৰ আশা কৰো সকলোৰে ভাল আৰু মোৰো ভাল কলালৰ অন্য এটা ভিডিঅ' লৈ আপোনালোকক আকৌবাৰ স্বাগতম আজি ভিডিঅ'টো হৈছে ৰিয়েকচন ভিডিঅ' গাইছ যদি ভিডিঅ'টো চাই অকণমান হ'লে ভাল লাগে লাইক মাৰিব শ্বেয়াৰ মাৰিব এণ্ড ছাবস্ক্ৰাইব কৰিব আৰু যদি গাইছ সঁচাকৈ অকণমান হ'লেও ভাল লাগে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব বহু কষ্ট কৰি ভিডিঅ'টো বনোৱা হৈছে আৰু যদি বেয়া লাগে ডিছলাইক মাৰিব আন ছাবস্ক্ৰাইব কৰিব চেনেলটো তেন্তে ভিডিঅ'টো আৰম্ভ কৰিব লওক Wait for it. Here it comes. Almost there. অকণমান ৰখকচোন এইফালে আহক চাই আপনি তুই সমঝা নেই
아이 오지마.